এখন ফটো তুলিবৰ বাবে কাষত থকা ব্যক্তিক গড় সোধালে বিজেপি নেতাই। ফটো উঠাত খুব চখ নৰেন্দ্ৰ মোদীৰ পৰা আৰম্ভ কৰি বিজেপিৰ নেতা পালি নেতাবোৰৰ। ফটো উঠিবলৈ কাষৰ ব্যক্তিক গড় সোধাবও পাৰে বিজেপি নেতাই। শেহতীয়াকৈ ভাইৰেল হৈছে এনে এটা বিশেষ ভিডিঅ'। ভিডিঅ'টোত বিজেপি নেতা ৰাও চাহেব দানৱে এজন লোকক গড় মাৰি থকা দেখা গৈছে। আৰু ভিডিঅ'টো ছ'চিয়েল মিডিয়াত ওলোৱাৰ পৰাই সৃষ্টি হৈছে বিতৰ্কৰ। উল্লেখযোগ্য যে অহা 20 নৱেম্বৰত মহাৰাষ্ট্ৰৰ বিধানসভা নিৰ্বাচন। ইয়াৰ পূৰ্বে সোমবাৰে মহাৰাষ্ট্ৰৰ জালনা জিলাৰ ফকৰদানত প্ৰচাৰ চলাবলৈ গৈছিল বিজেপি নেতা ৰাও চাহেব দানৱে। ভাইৰেল ভিডিঅ'টোত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী দানৱে শিৱসেনাৰ নেতা তথা প্ৰাক্তন মন্ত্ৰী অৰ্জুন খোটকাৰৰ সৈতে ফটো উঠি আছিল। সেই সময়ত যেতিয়া দানৱেৰ কাষত এজন ব্যক্তি থিয় হৈছিল, ব্যক্তিজনে ফটোখনৰ ফ্ৰেমত সোমাব বিচাৰিছিল, তেতিয়া দানৱে তেওঁক গুৰ মাৰি ফ্ৰেমৰ পৰা বাহিৰ কৰি দিয়ে। এই সন্দৰ্ভত উদ্ধৱ থাকৰেৰ পুত্ৰ তথা শিৱসেনাৰ নেতা আদিত্য থাকৰেই এই ঘটনাক গৰিহণা দি ৰাও চাহেব দানৱে ফুটবল খেলত থাকিব লাগে বুলি মন্তব্য প্ৰকাশ কৰিছে।